নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ অৰিয়েণ্টেড ভিডিঅ'লৈ। মই এতিয়া উপস্থিত আছোঁ মৰিয়নী মনমোহন সিঙৰ প্ৰেক্ষাগৃহত। আজি ইয়াতে ভাৰতীয় জনতা পাৰ্টীৰ মৰিয়নী মণ্ডলৰ বিধানসভাৰ এখন ভোটাৰ চেতনা অভিযান কৰ্মশালা হৈ আছে। তাতে আপোনালোকক মই ক'ত গৈ পিনে কেনেধৰণে কৰ্মশালা হৈ আছে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এতিয়া ক'ম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিছোঁ। আহকতে মই ভিডিঅ'ত গৈ পিনে দেখুৱাই আছোঁ। ভাৰতীয় জনতা পাৰ্টীয়ে সদায় এটা পদ্ধতিগত প্ৰণালীবদ্ধভাৱে সংগঠন কৰে আৰু সেই প্ৰণালীবদ্ধ আৰু পৰিকল্পিত সংগঠনৰ বাবেই আজি পৃথিৱীৰ বুকুত ভাৰতীয় জনতা পাৰ্টী সকলোতকৈ শ্ৰেষ্ঠ আৰু বৃহত্তম ৰাজনৈতিক দল হিচাপে পৰিগণিত হৈছে। এই ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীয়ে যিখিনি কাৰ্যব্যৱস্থা হাতত লয় সেই ব্যৱস্থাৱলীৰ ভিতৰত এটা প্ৰধান হৈছে ভোটাৰসকলক উদ্বুদ্ধ কৰা, ভোটাৰসকলৰ নাম অন্তৰ্ভুক্ত কৰা, ভোটাৰসকলৰ যিসকল ভোটাৰ আছিলে তেখেতসকল ইতিমধ্যে ইয়াৰ পৰা গুচি গৈছে, তেওঁবিলাকক নাইকিয়া কৰা আৰু নতুন ভোটাৰ সৃষ্টি কৰা। আৰু সেইবাবে সমগ্ৰ ভাৰতবৰ্ষত 29 ছেপ্টেম্বৰ তাৰিখে ২৯ আগষ্ট তাৰিখে আমাৰ ভোটাৰ চেতনা দিৱস হিচাপে সমগ্ৰ ভাৰতবৰ্ষত উদযাপিত হৈছে। আমি মৰিয়নী সমষ্টিকে এইকাৰণে পিছলৈ ললোঁ যে ৰাজ্যিক সমিতি আমাক কৈছিল যিসকল প্ৰবাসত আছে সেইসকল বিধায়কৰ সুবিধা অনুযায়ী এই অনুষ্ঠানটো আয়োজন কৰা। সেই অনুযায়ী আজি আমি কুৰ্মী ডাঙৰীয়াৰ ছত্তীশগড়ৰ থাকোঁতে আমি আলোচনা কৰি আজি এই তাৰিখটো নিৰ্ধাৰণ কৰিছো। এই ভোটাৰ চেতনা দিৱসত আমি সকলোৱে এটা কথা বিশেষভাৱে মনত ৰাখিব লাগিব যে বি এল এ টু হৈছে যে ৰাষ্ট্ৰীয় পঞ্জীভুক্ত ৰাজনৈতিক দলটোৰ তেওঁ চৰকাৰৰ লগত আৰু ৰাজনৈতিক দলটোৰ লগত সংযুক্ত বা সম্পৃক্ত হৈ থকা এজন চৰকাৰী ব্যক্তি বুলি ক'লেও সহায় কৰা নাযায়। যেতিয়া ভোটদান হ'ব সেই ভোটদান ক্ষেত্ৰত অন্য কোনো সোমাব নোৱাৰে, তেওঁ কিন্তু প্ৰয়োজন সাপেক্ষে তেওঁ সোমাব পাৰে। প্ৰয়োজন সেইটোৰ বাবে আমি বি এল এ টুৰ এইবাৰ কাৰ্ডবিলাকত আমি লিখি দিছো আৰু তেওঁবিলাকক এখন জিলাৰ নিৰ্দেশক্ৰমে মণ্ডলৰ সভাপতিয়ে এপইণ্টমেণ্ট লেটাৰ দিব আৰু সেই এপইণ্টমেণ্ট লেটাৰ থকা মানুহজনক প্ৰয়োজন বহুতে তেওঁৰ ইচ্ছা কৰিয়েই যেতিয়া এতিয়া সোমাবগৈ নোৱাৰে, কিন্তু প্ৰয়োজন সাপেক্ষে তাত
ভোটৰ কেন্দ্ৰত গৈ আপত্তি বা বিকাশ কিবা কিবি অসুবিধা সুবিধাৰ কথা দৰ্শাব পাৰিব আৰু সেই হিচাপে বি এল এটোৰ ৰাজনৈতিক গুৰুত্ব যথেষ্ট আছে। গতিকে সন্মানীয় কাৰ্যকৰ্তাসকল, আপোনালোকে যিকেইজন এতিয়া বি এল এটো হৈছে, যদি কিবা কাৰণত কৰিব নোৱাৰো বুলি ভাবে আপোনালোকে জনাই দিয়ক, কাৰণ আপোনাৰ বুদ্ধিমত্তা, আপোনাৰ কৰ্মতৎপৰতা, আপোনাৰ সচেতন দৃষ্টিভংগীৰ বিনিময়ত এটা সমষ্টিত 4,000-5,000 ভোট বৃদ্ধি কৰিব পাৰি। কাৰণ 18 বছৰৰ ওপৰৰ বহু ল'ৰা ছোৱালী আছে, বহু মানুহে ক'ৰবাৰ পৰা আহি ইয়াত নতুনকৈ ঘৰ লৈছে, কোনোবাই আকৌ নতুনকৈ বিয়া বাৰু হৈ বেলেগ ঠাইৰ পৰা আহিছে, সেই সকলোবিলাক দি চাই বি এল এ দুজনৰ ভূমিকাৰ ওপৰত নিৰ্ভৰ। আপোনালোকৰ সম্পদ বেছি কথা নাই, আপোনালোকৰ সম্পদ আপোনাৰ কাৰেকশ্যন, এটা কাৰেকশ্যন মানে আমাৰ নাম কাৰেকশ্যন, এটা ধৰি লওক আমাৰ এতিয়া ধৰ্মেশ্বৰৰ নামটো, এটা ধৰ্মেশ্বৰৰ নামটো যেনিবা এতিয়া আমাৰ ধৰ্মেন্দ্ৰ হৈ গৈছে, তেখেতক সেইদিনাখন হয়তো ভোট দিবলৈ নিদিব পাৰে, মানে নিজৰ প্ৰিজাইডিং অফিচাৰ আহিব, তেখেতৰ যদি আইডেণ্টিটি মতে ধৰি লওক ধৰ্মেশ্বৰ আছে কিন্তু ভোটাৰ লিষ্টখনত যদি ধৰ্মেন্দ্ৰ আছে তেতিয়াহ'লে তেখেতক ভোট দিবলৈ নিদিব পাৰে, বা আপোনাৰ নামটো যদি আপোনাৰ ভোটাৰ কাৰ্ডত মানে যিটো আমাৰ ভোটাৰ আমাৰ কাৰ্ড লৈ যাওঁ তাত আপোনাৰ শুদ্ধমতে আছে কিন্তু লিষ্টখনত আপোনাৰ নামটো শুদ্ধ নাই তেতিয়া আপোনাক ভোট দিবলৈ নিদিব পাৰে। গতিকে আমি আন নম্বৰ সংখ্যক কি কৰিব লাগিব, যাৰ নামসমূহ ভুল আছে, ভুল থকাসকলৰ আমি নামসমূহ কাৰেক্ট কৰিব লাগে আন নম্বৰ সংখ্যক। আৰু লগতে এনেকুৱাও হয় আমাৰ একে পৰিয়ালতে, এতিয়া আপোনালোকে আমাৰ ছেকেণ্ড বেঞ্চত বহিলা তিনিগৰাকী বাইদেউ যেনিবা একে এটা ঘৰ, আপোনালোকৰ ভোটৰ কমিং নম্বৰটো ধৰিলে 111-113 হ'ব লাগিব, কিন্তু ঘৰ পৰিয়ালৰ ঘৰটো একেটা হ'ব লাগিব, কেতিয়াবা কি হয় আপোনালোক তিনিজনৰ ঘৰটো তিনিঘৰত সোমাই থাকে, বেলেগ বেলেগ তিনিঘৰত সোমাই থাকে, তেতিয়া আপোনালোকে সেইটো কাৰেকশ্যন কৰিব পাৰে ঘৰৰ, আপোনালোকে একেটা পৰিয়ালৰ।